বন্ধু অকল দিনটো তেনেকুৱা কিমানটা হোৱাটছআপ আহে নাজানো, কিন্তু বহুত বেছি সংখ্যকেই হোৱাটছআপ কৰি সুধি থাকে, দাদা আপোনাৰ ষ্টুডিঅ' বা আপুনি ভিডিঅ'বিলাক কেনেকুৱা ক্ৰিয়েট কৰে তাৰ ওপৰত এটা ভিডিঅ' বনাব। গতিকে আজি মই ধুনীয়া টপিকত এই টপিকত মই কথা পাতিব ওলাইছোঁ, মানে মোৰ ষ্টুডিঅ'টো কেনেকুৱা আপোনাক দেখুৱাম বা মই কোনটো চিটুৱেশ্যনৰ পৰা ভিডিঅ'বিলাক বনাওঁ সেই গোটেইখিনি কথা ডিটেইলছত ক্লিয়াৰ কৰিম। প্লাছ মই কোনটো এপ্লিকেশ্যনৰ সহায়ত ভিডিঅ'বিলাক ফটোবিলাক এডিট কৰোঁ ইয়াৰ ওপৰতে কথা পাতিম। মাত্ৰ 5 মিনিটৰ ভিডিঅ' হ'ব, আপোনালোকে সকলোৱে মনোযোগেৰে চাই থাকিব। বন্ধু অকল ভিডিঅ' আৰম্ভ হোৱাৰ আগত মই আপোনালোকক এটা ৰিকুৱেষ্ট কৰিব খুজিছোঁ যে এটা মই সৰু ক্লিপ দেখুৱাব খুজিছোঁ। এই ক্লিপটোত কি থাকিব যে মোৰ ষ্টুডিঅ'টো কেনেকুৱা সেইটো প্ৰথমে আপোনালোকে চাই লওক, তাৰপিছত কথা পাতিম যে মই কোনটো এপ্লিকেশ্যনৰ সহায়ত মোৰ ভিডিঅ'বিলাক মই ক্ৰিয়েট কৰোঁ, থাম্বেলবিলাক কোনটো ফটো এপ্লিকেশ্যনৰ দ্বাৰা ক্ৰিয়েট কৰোঁ। তেনেহ'লে বলক প্ৰথমে চাই লওঁ। তেনেহ'লে বন্ধুসকল, আপোনালোকে সকলোৱে জানে মোৰ আগৰ ব্লগটোৰ পৰা আপোনালোকে জানিব পাৰিছে যে মই এটা প'ৰ ফেমিলিৰ পৰা বিলং কৰোঁ। প্লাছ প'ৰ ফেমিলিৰ পৰাও মই এনেকুৱা এটা কাম মোৰ যিহেতু ব্লাডত আছে কাৰণে মই কৰি ভাল পাওঁ আৰু কৰি গৈ আছোঁ। আপোনালোকে বহুত বহুত মৰম দিছে মোক, ইয়াৰ কাৰণে বহুত বহুত ধন্যবাদ। তেনেহ'লে মই দেখুৱাম এতিয়া যে মোৰ ষ্টুডিঅ'টো কেনেকুৱা। আচলতে মোৰ ষ্টুডিঅ' আছেনে নাই, মোৰ ষ্টুডিঅ' বুলিবলৈ একো নাই। আছে বুলিবলৈ এনেকুৱা গ্ৰীণ কাপোৰ এখন আছে, তেতিয়া মই ভিডিঅ' কৰোঁ, তেতিয়া মই তাক মই বেকফালে লৈ লওঁ আৰু আগফালে মোৰ চকী এনেকুৱা এখন থাকে, মই ইয়াত বহি লওঁ। ক্লাছ আপোনালোকে আটাইতকৈ জানি খুব আপোনালোক বেয়াও লাগিব পাৰে বা কাৰোবাৰ হাঁহিবও উঠিব পাৰে, মই যিটো মোৰ আজিলৈকে এটা নিজৰ ষ্টেণ্ড নাই আৰু সেই ষ্টেণ্ডটো কাক ব্যৱহাৰ কৰিছোঁ আপোনালোকে চাই লওক। মই বেক কেমেৰাটো অন কৰি আপোনাক দেখাইছোঁ, হ'ল মানে এইটো, ইয়াত মই মোৰ নিজৰ মোবাইলটো থওঁ। প্লাছ এই পিছফালে কি হয় এই গ্ৰীণ স্ক্ৰীণটো লগাই মই ভিডিঅ'বিলাক ক্ৰিয়েট কৰোঁ। তেনেহ'লে ইমান এটা দুখৰ চিটুৱেশ্যনৰ পৰা ভিডিঅ' বনোৱাৰ কাৰণে এটা লাইক আপোনালোকে জৰুৰ কৰি দিব, লগতে এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, কাৰণ আপোনালোকৰ শ্বেয়াৰে মোৰ জীৱনটো সলনি কৰি দিব পাৰে। তেতিয়াহ'লে আপোনালোকে চালে মোৰ ষ্টুডিঅ' কেনেকুৱা, এতিয়া কথা পাতিম যে মই ভিডিঅ'বিলাক কোনটো এপ্লিকেশ্যনৰ সহায়ত এডিট কৰোঁ আৰু কোনটো ফটো এডিটৰ সহায়ত মই ফটোবিলাক এডিট কৰোঁ। তেনেহ'লে বলক জানি লওক। মোৰ হাতত মোবাইল বাহিৰে পিচি লেপটপ একো নাই, মই মোবাইলৰ পৰা গোটেইখিনি কাম কৰোঁ। এতিয়া আপোনালোকে ভাবিব আৰে মোবাইলৰ পৰা জানো ইমানখিনি কাম হ'ব পাৰে, গতিকে মই কওঁ মই নিজে কৰি আছোঁ হ'ব পাৰে। ইয়াৰ কাৰণে দুটা এপ্লিকেশ্যনৰ প্ৰয়োজন আছে, প্ৰথমটো হ'ল কাইন মাষ্টাৰ, দ্বিতীয়টো হ'ল পিক্স লেপ। মানে কাইন মাষ্টাৰৰ দ্বাৰা আপুনি আপোনাৰ ভিডিঅ'টো মিনিমাইজ কৰিব পাৰে, কটা মেলা কৰি ধুনীয়া কে সম্পাদিত কৰি ল'ব পাৰে। প্লাছ এইটো যিটো পিক্স লেপ, এই পিক্স লেপৰ পৰা আপোনাৰ যিটো থাম্বনেইল, সেই থাম্বনেইল বনাবলৈ মানে থাম্বনেইল মেক বনাব পাৰে। তেনেহ'লে বলক কেনেকৈ মই কামবিলাক কৰিছোঁ। কথাটো বুজিব হ'লে প্ৰথমে আপুনি চাই লওক এই যে থাম্বনেইল দেখিছে, এই থাম্বনেইলটো মই কেনেকুৱা বনাইছোঁ। মই যে অলপ আগতে কৈছিলোঁ পিক্স লেপ, সেই পিক্স লেপ এপ্লিকেশ্যনটো আপোনাৰ ডাউনলোড কৰা আছে যদি আপোনাৰ মোবাইলত, তেতিয়াহ'লে আপুনি বিচাৰি লওক ক'ত আছে। মোৰ ইয়াতে আছে, গতিকে মই পিক্স লেপটো অ'পেন কৰিছোঁ। অ'পেন কৰাৰ পিছত আপোনালোকে দেখা পাইছে ৰাইট চাইডে ছেকেণ্ড অপশ্যনটো, ইয়াত ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত ফ্ৰম গেলেৰী, এই ফ্ৰম গেলেৰীত ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত আপোনাৰ যোনটো নেকি বেকগ্ৰাউণ্ডত আপুনি থাম্বনেইলৰ বেকগ্ৰাউণ্ডত আপুনি ফটো দিম বুলি আহিছে, সেই ফটোটো আপোনাৰ ফাইল অনুসৰি আপুনি ছিলেক্ট কৰি লওক। মই ছিলেক্ট কৰিলোঁ যিহেতু মোৰ ডাউনলোডত আছে, মই ডাউনলোডত ক্লিক কৰি মোৰ ফটোটো মই ছিলেক্ট কৰি লৈছোঁ। যিহেতু মোক এইটো ফটো প্ৰয়োজন আছে, এই ফটোটো মই ক্লিক কৰি দিছোঁ। ক্লিক কৰাৰ পিছত এইটো অলপ ক্ৰপ চব্জি কিবা কৰিবলগীয়া আছে আপোনালোকে কৰি ল'ব, মোৰ কৰিবলগীয়া নাই সেইটো কাৰণে মই কৰা নাই। আহি গ'ল এই যিটো টেক্সট, এই টেক্সটটো আপুনি ডিলেটৰ অপশ্যন দি ডিলেট কৰি ল'ব পাৰে। প্লাছ আপোনালোকৰ যিখিনি পি এন জি ফটো, সেই পি এন জি ফটোটো আপুনি এই মাজৰ অপশ্যনটো দেখি পাইছে, ইয়াত ক্লিক কৰি লৈ আপুনি আপোনাৰ পি এন জি ফটো এড কৰিব পাৰে। তো মোৰ পি এন জি কৰি থোৱা আছে পি এন জি ফটো, মই পি এন জি ফটো বিচাৰি লৈছোঁ। ইয়াত দেখিব পাৰিছে মই পি এন জি কৰি থৈছোঁ remove.bz-ত। আপোনালোকেও গৈ remove.bz-ত আপুনি নিজৰ নিজৰ ফটো বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰে, প্লাছ পি এন জি ফটো বনাব পাৰে। তো মই কৰি থৈছোঁ, এইটো কাৰণে মই ক্লিক কৰি দিছোঁ। ক্লিক কৰাৰ পিছত দেখিব পাছত ৰাইট চিন আছে, দেখি পাইছে ৰাইট চাইডে ৰাইট চিন, এই ৰাইট চাইড ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াক অলপ মিনিমাইজ কৰি ল'ব পাৰে, আপুনি সৰু ডাঙৰ কৰিব পাৰে। এই অফিচলে মই ইমান এমাউণ্ট এড কৰি দিছোঁ। এতিয়া আপোনালোকক টেক্সট মানে লিখিব লাগিব। টেক্সট লিখিবলৈ কি কৰিব, আপোনালোকে লেফ্ট চাইড যি টেক্সৰ অপশ্যন দেখিছে তাত এবাৰ ক্লিক কৰি দিলে লগে লগে এনেকুৱা এটা আহি যাব, এইটোক আপুনি য'ত মন তাত বহাব পাৰে। আৰু ডাবল ক্লিক কৰি দিলে এনেকুৱা লিখিবলৈ অপশ্যনটো আহি যাব, গতিকে নিউ টেক্সট যিটো লিখা আছে এইটো আপোনালোকে কাটি ল'ব। কটাৰ পিছত আপোনাৰ যিটো লিখিবলগীয়া কথা সেইটো লিখি ল'ব। ধৰি লওক মোৰ লিখিবলগীয়া আছে মোৰ, মই লিখি দিলোঁ। প্লাছ এইটো সৰু ডাঙৰ কৰিব পাৰে আপুনি, গোটেইখিনি সুবিধা আছে। আপোনালোকে এবাৰ চলালে গোটেইখিনি কথা বুজি পাই যাব, ইমানখিনি মই চেৰি থকাৰ কোনো প্ৰয়োজন নাই নিচিনা মোক লাগিছে। চ' আপোনালোকে আপোনাৰ যদি ফ্ৰণ্ট এডিট কৰি থৈছে পিক্স লেপত, তেতিয়াহ'লে এই ফ্ৰণ্ট অনুসৰি আপোনালোকে ফ্ৰণ্ট ষ্টাইল অসমীয়া চেঞ্জ কৰি ল'ব পাৰে। ধুনীয়া ধুনীয়া ফ্ৰণ্ট আছে, মোৰ ইয়াত কেইটামান ফ্ৰণ্ট মই ডাউনলোড কৰি থৈছোঁ। তো মই জেনেৰেলি এইটো দি দিছোঁ, মোৰ দেখিছে ফ্ৰণ্টটো চেঞ্জ হৈ গ'ল মোৰ ষ্টুডিঅ'। এতিয়া আকৌ প্লাছত আপুনি কি কৰিব, টেক্সত ক্লিক কৰি আকৌ ক্লিক কৰি ল'ব। এতিয়া লিখি দিম ষ্টুডিঅ', মই ইংৰাজীত লিখিম যিহেতু ষ্টুডিঅ'।
अथवा जो आपको बेकग्राउंड प्रयोजन आपलोर बेकग्राउंड अपशन तो क्लिक कर बेकग्राउंड अपनी लगे लो पे गति के मोबाइल बेकग्राउंड प्रयोजन से बेकग्राउंड क्लिक करूँ प्लस यून कर लो अन कर पास अपना कलर चुज कर कलर तो चुज कर लो जीत मोक प्रयोजन से ब्लेक हल गए ब्लेक कलर तो चुज कर लो ओके दिल्ली हो गल और इन साधारण मोर थंबनेल अलरेडी क्रिएट हो गल ठीक अपने निजर निजर थंबनेल बिल्कुल बनाए लग बड़ धुनिया और लगे दिए अपना निजर भिडियो और इतना चाह लग मोर ये बेकग्राउंड बेकग्राउंड मैं के सलनी कर बंधु अक बुझा बोले मैं जेनेलि यू भिडियो मैं अपना देखा दीस बेकग्राउंड तो सलनी कर पे अपने निजर निजर एने जो भिडियो बेकग्राउंड चेंज कर সেই ভিডিওটা আপনি সিলেক্ট করে লব করার পিছত এত ক্লিক করে দিব ক্লিক করার পিছত আপনি তলফালে যাব এত ক্রোমা কি বলে একটা অপশন আছে এই ক্রোমা কি এই ক্রোমা কিত ক্লিক করে দিব ক্লিক করার পিছত ইয়াত যেটো নাকি এনেবল করবল আছে এটো এনেবল করে দিব করার পিছত এনেক অল মিনিমাইজ করব লাগিব এনেকা কই লব করার পিছত আপনি বেগ আহি যাব তেতে চলাই যাও मैंने देखिले मोर भिडिओर अलरेडी बेकग्राउंड चेंज हो गल ठीक तेने के निजर निजर भिडियो बेकग्राउंड चेंज कर धुनिया एट लुक दी दियो तो जी नक बंधु अब जी तो पारो आपको एक्सप्लेन कर चेस्टा करूँ ठीक तेने निजर निजर काम निजर मोबाइल पर लो और आशा करूँ भिडियो सकुके भल लगे और सकुके मोर जी स्टूडियो स्टूडियो चाय पे बहुत हाँ आशा करूँ सकुए नाह मोक सपोर्ट करूँ और अन्य पुनः नतुन भिडियो लग पार आशा आज लिदाय लैस जय आई।